নমস্কাৰ, মই মঞ্জিতা দত্ত। বৰ্তমান যি সাম্প্ৰতিক পৰিস্থিতিৰ সন্মুখীন হৈছোঁ তাৰ লগত সংগতি ৰাখি আমাৰ সকলোৰে পৰিচিত ৰাজেন মাজুলীদাৰ এটি স্বৰচিত কবিতা, শিৰোনাম মৃত্যুলৈ ভয়। দেউতা, অ' দেউতা, মইচোন এতিয়াও সাৰে আছোঁ। মাজৰাতিও আজি কাৰোবাৰ হিয়া ভঙা কান্দোন। দেউতা, খিৰিকীখন মেলিচোন চাবই নোৱাৰোঁ। চাৰিওফালে শূন্য, অন্ধকাৰত বুৰ গৈছে। মাজে মাজে কোনোবাৰ আত্মীয়ক হেৰুৱাৰ বেদনাই পদপদত উত্তাপন হৈ চিঞৰিছে। অ' দেউতা, তহঁতবোৰ চাগৈ বৰ চিন্তাত পৰিছ নহয়। যেতিয়াই ফোন কৰি মোৰ খবৰ লোৱা, প্ৰতিটো শব্দই মই মিছা মাতিছোঁ। আৰু তহঁতবোৰেও মোক মিছাকৈ নাই কোৱা জানো? মই সুখী। মা, দাদা, ভাইটি সকলোৰে ভাল। কিন্তু কিয় দেউতা, কোৱা কিয়? বন্ধ কোঠালিত সোমাই হাজাৰ কম্পন থৈ বাৰে বাৰে কপাল ঢকিয়াই কান্দিছোঁ। অ' দেউতা, শিক্ষা ল'বলৈ ইমান দূৰত পঢ়িবলৈ আহি অকাল মৃত্যুৰ দুৱাৰ দলিত ভৰি থৈ চিঞৰিছোঁ, মোক জীয়াই থাকিবলৈ দিয়া। দেউতা, তোমাৰ একমাত্ৰ জীয়ৰী মই। দেখিছা মোৰ চকুত আজি জ্বলন্ত অগ্নি। জানা দেউতা, বন্ধ কোঠালিত আজি বহুত দিন পাৰ কৰিলোঁ। ভয় লাগে বাহিৰত ওলাবলৈ, ভাইৰাছ লাগিব। লকডাউন সমগ্ৰ দেশ। কিন্তু দেউতা, মোৰ সকলো শেষেই হ'ল। মালৈও মনত পৰিছে। অ' দেউতা, বছৰ বছৰ ধৰি কাষত নাথাকিলেও ভয় নাছিল। কিন্তু দেউতা, আজি সমগ্ৰ পৃথিৱীয়ে ভয় কৰিছে। ভয় লাগিছে মোৰ দেউতা, মৃত্যুলৈ ভয়। দেউতা, মোৰ ৰুমটো মাক কবি সজাই ৰাখিবলৈ। দাপোনখনৰ কাষতে তই দিয়া মৰমৰ উপহাৰ, সেই যে তাজমহলটো ধুনীয়াকৈ থবি। দাদাক কবি ড্ৰয়িং ৰুমত আমাৰ ফটোবোৰ ধুনীয়াকৈ ৰাখিবলৈ। তই যে মোৰ কোলাত লোৱা ফটোকপি ডাঙৰকৈ সজাই ৰাখিবি। অ' দেউতা, মোৰ বা কি হয়, হয়তো আকৌ চাগে জন্মভূমিক দেখা পাম নে নাপাম। দেউতা, মোৰ যে অকণমান অসুখ হ'লে তুমি যে পাগলৰ দৰে হৈ যোৱা, মনত আছেনে তোমাৰ? কিন্তু আজি দেউতা, নিজৰে চোন ভৰসা নাই এই সময়ত। দেউতা, মই আৰু নপঢ়োঁ। পাৰিলে নিজৰ ঘৰৰ কাষতেই পঢ়িম। ঘৰত থাকিলে সকলোকে পাম। নালাগে মোক উচ্চ শিক্ষা। সেউজীয়া হৈ সমাজত থাকিম।
প্ৰকৃতিৰ লগতেই পাৰ কৰিম। চাচোন চা, বন্ধ কোঠালিত মই যে উশাহ ল'বলৈও ভয় কৰিছো। মোৰ দৰে থকা বাকীবোৰ ছোৱালীয়েও আজি উজাগৰি কটাইছে প্ৰতিটো ৰাতি। মই থকা ঘৰৰ কাষতে আজিও মৃত্যু হৈছে। মোৰ লগৰ কেইবাজনো হেৰাল, কিন্তু বাচি আছো মই। সিহঁতে যেন মোক হাত বাউলি দি মাতিছে, দেউতা, তহঁতবোৰ কুশলে থাকিবি অ'। ঘৰৰ ভিতৰতে নিজকে বন্দী কৰি ৰাখিবি। বাহিৰৰ শ্মশানে ৰিঙিয়াই মাতিছে। মৃত্যুলৈ সঁচা ভয় লাগিছে অ' দেউতা। দেউতা, মই জীয়াই থাকিব বিচাৰো। ধন্যবাদ।